নমস্কার জনাবলৈছো অন্য এক খবৰ। বিশিষ্ট শিক্ষক তথা সদ্য প্ৰয়াত ভূদেৱ শৰ্মাৰ ৰাজহুৱা স্মৃতিচাৰণ তথা সোঁৱৰণী গ্ৰন্থ উন্মোচনী অনুষ্ঠান। ডক্টৰ ৰামপ্ৰসাদ ভট্টাচাৰ্যৰ পশ্চিম নলবাৰীৰ পণিত ক্ৰন্দশী শীৰ্ষক গ্ৰন্থখন উন্মোচন কৰে। ছাত্ৰ ছাত্ৰী আৰু অভিভাৱকৰ আকৰ্ষণ কৰা শিক্ষকসকল এক মহৎ গুণ বুলি ডক্টৰ ভট্টাচাৰ্যৰ মত প্ৰকাশ কৰা পৰিলক্ষিত হৈছে। গ্ৰন্থৰ সমাদৰ কোনোদিনে নকমে। স্মৃতি গ্ৰন্থ, সোঁৱৰণী গ্ৰন্থ, গল্প, উপন্যাস, কাব্য, প্ৰবন্ধ আদি সকলো গ্ৰন্থ এক স্থায়ী দলিল, যুগে যুগে সমাদৃ হৈ ৰয় গ্ৰন্থ। এই মন্তব্য বিশিষ্ট লেখক, শিক্ষাবিদ, নলবাৰী শংকৰদেৱ একাডেমীৰ অধ্যক্ষ ডক্টৰ ৰামপ্ৰসাদ ভট্টাচাৰ্যৰ। বুধবাৰে পশ্চিম নলবাৰীৰ পুৰণিত ক্ৰন্দশী শিৰোনামৰ এখন সোঁৱৰণী গ্ৰন্থ উন্মোচন কৰে ডক্টৰ ভট্টাচাৰ্যই। আৰু এই মুহূৰ্তে ডক্টৰ ভট্টাচাৰ্যৰ মন্তব্যখিনি আপোনালোকক শুনাই ল'বলৈ চেষ্টা কৰিম। হয়তোবা মাজে মাজে এনেকুৱা অনুভৱ হয় যেন তেওঁ খালি তেওঁ অলপমান নিজৰ দেহাটোৰ প্ৰতি অলপ হয়তো অমনোযোগী হ'ল, সেইকাৰণেই আমি তেওঁৰ নিচিনা এজন পণ্ডিত মানুহক অকালতে হেৰুৱাবলগীয়া হ'ল। সম্পত্তি তেনেকুৱা নহয়, তেওঁ নিজৰ এটা সুদৰ্শন চেহেৰা অতি কম সময়তে মানুহক নিজৰ কৰি ল'ব পাৰিছিল আৰু সেই গুণটো বৰ দৰকাৰী আছিল। আমাৰ শংকৰদেৱ একাডেমীৰ নিচিনা এখন প্ৰাইভেট হোমতে আহি পেলাই ভৈদেৱ শৰ্মা আছে নে সেইটোহে সোধে। গতিকে এটা এৰাব নোৱাৰা অংগ আছিল আৰু তেওঁৰ ভাগত যিখিনি আমাৰ এনেকুৱা লাগে যেন এতিয়া হয়তোবা মাজে মাজে এনেকুৱা অনুভৱ হয় যেন তেওঁ খালি তেওঁ অলপমান নিজৰ দেহাটোৰ প্ৰতি অলপ হয়তো অমনোযোগী হ'ল। আৰু ইয়াৰ লগে লগে ষ্টুডিঅ' মজিয়াৰ পৰা মই নিশা শৰ্মা বিদায় লৈছোঁ। পৰৱৰ্তী খবৰৰ বাবে চাই থাকিব আপোনালোকৰ প্ৰিয় চেনেল পি আই নিউজ। ধন্যবাদ।